জুবিন দা শুনিছেনে? শুনিছো মোৰ মাতটো পাইছ? অঁ পাইছো পাইছো পাইছো। এই নেটৰ বিৰাট ডিষ্টাৰ্ব নহয় দাদা, চাউণ্ড আহিছেনে এতিয়া? এতিয়া আছে, আহিছে। বাকী ঠিকে আছেতো? ঠিকে আছো, দাড়ি চাই পকাই বহি আছো। আরে দাড়ি এটু আপনার লগতে মিলিব। এলে মই যদি দাড়ি বনাও কেনকা লাগব? মোক সুটে নকৰে, আপোনাৰ পৰা সুট কৰিছে। তুমি কৰ বম্বে নে? নাই নাই, মই ঘৰতে আছো। বম্বে বম্বে কিয় যাম? বম্বে আপুনি চাগে এইটো চাইছে ইণ্ডিয়ান আইডলৰ অডিশ্যন। নাই, মইতো এনেই এনেই গাজা মাৰি দিছোঁ। মই গ্ৰীণ স্ক্ৰিনটো আছিল, মোবাইলত লগাই দিছোঁ। ভাল লাগিছে, চাই আছো অলপ। অলপ অলপমান এইটো কৰিছোঁ আৰু ইয়াতে কলা কলা অলপ লগাই দিছোঁ বাছ। সেইটোৱে, এতিয়া যোৱা সোমবাৰটো দিলে ডিগ্ৰীৰ ৰিজাল্ট। এতিয়া কি কৰিম এইটোৱে ভাবি আছোঁ। মানুহটো সুধি আছে কি কৰিবি কি নাই। ধৈৰ্য ধৰিব লাগিব। অঁ অঁ, ধৈৰ্য ধৰিব লাগিব, কিবাটো কৰিব লাগিব, নহ'লেতো উপায়টো নাই না। ঠিকেই, পাছটো চবেই হৈ যায়। এতিয়া এইটোত দিম সেইটোত দিম, মাথা কামেই নকৰে। ক'ত দিম, এইটোত এপ্লাই কৰিম সেইটোত এপ্লাই কৰিম, মাথা কামেই নকৰে। সেইটোৱেতো দিগদাৰ, বহুত দিগদাৰ। এতিয়া ডিগ্ৰী পাছ কৰি ঘৰতো বহি থাকিব নোৱাৰোঁ। মানুহে ক'ব এই ডিগ্ৰী পাছ কৰিছে, ঘৰত বহিছে, একো কৰা নাই। ফাষ্টফুডেই খুলিম ভাবিছোঁ মই। এই দণ্ডা যে দণ্ডা দণ্ডাৰ নিচিনা ফাষ্টফুড খুলিম এটা, বাছ বহি থাকিম। 10 টকাৰ বস্তু 20 টকাত বেচিম, 20 টকাৰ বস্তু 40 টকাত। কিবা যদি কয় তো কমকৈ মালৰ দাম বাঢ়িছে যে সেইকাৰণে বাঢ়াই দিছোঁ দাম। ফচি গ'লো। অঁ, যদি যদি মই হঠাৎ যদি ফচি গ'লোঁ তো মই সেনেকুৱা ক'ম যে তেলৰ দাম বাঢ়িছে, মাংসৰ 1 টকা কেজি, আৰু বাকীটো মই নিদিওঁ দোকানত। কাৰণ বাকী দিয়া মানে কৃষ্ণ গুৰু, এই টকা আৰু নাপাওঁ মই ঘূৰাই। নিশ্চয়, এই লগৰকেইটাক যে টকা দিলে পিছত যে দিম দিম কৈ নিদিয়ে, সেইদিনাই কৈছোঁ মই, পূজাৰ আগত টকা নাপালে দিগদাৰ আছে কথা। চান্স পালে মানে দেখা পালে মাৰিম কেলা সিহঁতক, মই দেখা পালে পৰিস্থিতি ভয়াবহ, পৰিস্থিতি ভয়াবহ একদম। ধৰি পালে হ'ল সিহঁতক, পকেটৰ পৰা পেন ছিঙি হ'লেও ওলাম মই টকা সিহঁতৰ, সেইবিলাকতো চলি থাকিব। বাকী গান চান গোৱা নাই নেকি? এইকেইদিন গোৱা নাই। কিয় এইকেইদিন গোৱা নাই? কিবা বনাইহে আছো মই কেইটামান গান। অঁ, নতুন গান? অঁ, আৰু গীটাৰটো কিজান আছে? আছে আছে, গীটাৰ আছে আৰু বহুত পুৰণা হাৰমনিয়াম এখন আছে। অঁ, হাৰমনিয়ামো আছে? কিমানমান বছৰ? 80 বছৰমান পুৰণা। অঁ, 80 বছৰ, তেতিয়ালৈকে মই জন্মই হোৱা নাই একদম। এই আইতাৰ যুগৰ হাৰমনিয়াম। আইতা কিমান ক'লে? 80 না, 80 হ'লে এতিয়া 2022, যদি আমি মাইনাচ কৰোঁ তো তো হয় 1942। 1942 হ'লে মানে ভাৰত স্বাধীন হোৱাৰ আগতে। সেনেকৈ হ'লেতো মোৰ দেউতা দেখোন মোৰ ককাৰ তলৰ পৰা স্বাধীন হোৱা নাই, তেতিয়া মানে হাৰমনিয়াম। বাকী মই মানে দাদা বৌক মানে মই কৈছিলোঁ যে দাদাৰ লগত কথা ক'ম বুলি, মানে কৈছে চাগে ন? ক'লে বোলো বোলো লগোৱা, মানে কৈছোঁ বৌক যে মই দাদাৰ লগত অলপ কথা ক'ম, এনেকুৱা এনেকুৱা। মই যাব মনো কৰে জানে নে, পিছত যে লগ নাপাওঁ। এতিয়া আপুনিতো এনেই এতিয়া বিজি হৈ থাকে না, এইটো লগেই নাপাওঁ। এইটো দাদা বৌ নাই নেকি? ওচৰত বৌ নাই? আছে অলপ, বৌক মাতি দিম। দাদাৰ লগত কথা ক'লোঁ, বৌৰ লগতো অলপ কথা ক'লোঁ ন, যদি বেয়া নাপায় মাতি দিয়ক। নাপায় এইটো বৌ। নমস্কাৰ বৌ, নমস্কাৰ নমস্কাৰ। অনলাইন ভিডিঅ' কলৰ মাধ্যম দি আপোনালৈ নমস্কাৰ প্ৰেৰণ কৰিলোঁ, নমস্কাৰ জ্ঞাপন নে কি প্ৰেৰণ কৰিলোঁ, হয় না? হা কিবা মানে বৌ, মই মইতো বাপৰে বাপ, মই কোনো নহয় দেই, মই গান চান গাব নোৱাৰোঁ বৌ, বাপৰে বাপ। মই গান গালে মানুহ চেণ্ডেল মাৰিব মোৰ মুখত, সেইটো মই খাটাং। মোৰ দ্বাৰা নহ'ব বৌ, বাপৰে বাপ। মই গান গাম, মানুহে মোক চেণ্ডেল মাৰিব মুখত, এনে বগা মুখখন ৰঙা কৰি দিব একদম। আৰু বৌ এটা কথা শুনিম, ঘৰত কাৰ বেছি চলে, দাদাৰ চলে না আপোনাৰ? হা, মানে ঘৰত মেইন কোন, মানে কাৰ কথা বেছি চলে, মানে বৌৰ চলে না নেকি আপোনাৰ? বৌৰ মানে সবৰ মানে চেমেই মানে ন, মানে বিয়া মানে হোৱাৰ পিছত মানে গোটেই হিৰো মানে মেইন ঘৰৰ পত্নী, আৰু যোনে বিয়া কৰে সি মানে জগতৰ পৰা নাইকিয়া, মানে বিলুপ্ত প্ৰতিদিনে প্ৰতিদিনে, মানে যোনে এবাৰ বৈবাহিক জীৱনত সোমাই যায় তাৰ আৰু মানে উদ্ধাৰ নাই। নাই নাই, আপুনি বিৰাট খাটা বস্তু দেই পত্নী। দাদা এয়া আপুনি যেতিয়া ফাৰ্ষ্ট টাইম বৌক লগ পাইছিল একদম ফাৰ্ষ্ট, আপুনি কি গিফ্ট দিছিল? গিফ্ট মনত নাই দেই, বহুত পুৰণা পুৰণা, একো নহয় দাদা, এইবিলাক লাইট কেছ। তেনেহ'লে আজি ৰাখোঁ ন দাদা, বেলেগ দিন যদি টাইম থাকে ঠিকেই ফোন কৰিম। জুবিন দা টাটা, বৌ বাই বাই।